এভৰিৱান, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকা চাৰ্টলৈ। যিহেতু দেৱালী আহি আছে, ইয়াৰ আগতেও মই এটা কেণ্ডেল হোল্ডাৰ দেখুৱাইছিলোঁ যিটো নেকি আছিলে মাণ্ডালা আৰ্টৰ ওপৰত। তো আজি মোৰ তাত বহুত আগতে কিনি থৈ দিয়া সৰু সৰু দুটা মাতকা আছে। তো মই ভাবিছোঁ দেৱালীত ইউজ কৰিম সেই মাতকাৰ তাত অকণমান ডেক'ৰেশ্যন কৰি দিওঁ। দেৱালী বুলি ক'লেতো জানেই সকলোতে ডেক'ৰেশ্যন একদম মেইন হয়, ধুনীয়া ধুনীয়া ডেক'ৰেশ্যন কৰি ভাল লাগে। যিহেতু মোৰ লগত সকলো বস্তু আছে আনি থৈ দিয়া, তো মই ভাবিলোঁ বেলেগতো একো কৰিবলগীয়া নাই আৰু কিনিবলগীয়া নাই, তো মই সেইকাৰণে ডেক'ৰেশ্যন কৰিলেই হ'ব যেতিয়া কৰি লওঁ বুলি ভাবিলোঁ। তো প্ৰথমতে মই ব্ৰাউন কালাৰটো কৰি লৈছোঁ। এইবাৰ কোনো মই জেচৰ লেপ লগাই লোৱা নাই ওপৰত, কাৰণ অকল ব্ৰাউন কালাৰটো কৰি মই তাৰ ওপৰত আৰু বেলেগ তেনেকুৱা কালাৰ ইউজ নকৰোঁ। সেইকাৰণে মই ব্ৰাউন কালাৰটো গোটেইখিনি কৰি ল'লোঁ। তাৰপিছত মই এটা ওপৰৰখিনি আঠা লগাই লৈছোঁ, ফেব্ৰিকৰ আঠা ব্যৱহাৰ কৰিছোঁ মই। তাৰপিছত মোৰ তাত হাফ বিট আছিলে সৰু সৰু, সেই বিটছকেইটা মই ওপৰত লগাইছোঁ। একচুৱেলি দুই এটা সৰু ডাঙৰ হৈছে কাৰণ চব মিক্স হৈ আছিলে, তো মই ধৰিব নোৱাৰিলোঁ, তেওঁ তেনেকৈ লগাই দিলোঁ আৰু বেছি চাই নাথাকিলোঁ। মই তেনেকৈ মই গোটেইখিনি এনেকৈ ৰাউণ্ড কৰি এই বিটছকেইটা লগাই দিছোঁ। মই এটা একদম চিম্পল ডেক'ৰেশ্যন কৰিম, সেইকাৰণে মই মোৰ তাত মিৰৰ আছিলে সৰু ৰাউণ্ড, তো সেই মিৰৰটো মই এটা এটাকৈ লগাই দিছোঁ আৰু মই চাইডে চাইডে হোৱাইট কালাৰৰ ডট দি গৈছোঁ। মোৰ সকলোতকৈ প্ৰিয় ফেষ্টিভেলেই হ'ল দেৱালী। মই আগৰে পৰাই দেৱালী বহুত বেছি ভাল পাওঁ। ফটকা ফুটোৱা এইবোৰ ফুলজাৰি মানে কিবা এটা ভাল লাগে আৰু তাতকৈ বেছিকৈ চাকি, যিটো মানে মিঠাতেলৰ চাকি যে লগায়, সেইটো ঘৰৰ সকলো চাইডেতো খুব বেছি ভাল লাগে। লাইট এইবোৰ আৰু ডেক'ৰেশ্যন কৰি মই বহুত বেছি ভাল পাওঁ। আগৰে পৰাই মই বহুত ধুনীয়া ধুনীয়া এনেকৈ ডেক'ৰেশ্যনবোৰ কৰিছিলোঁ, কিন্তু আগতে মই ভিডিঅ' এইবোৰ বনোৱা নাছিলোঁ। তো এইবাৰ প্ৰথমবাৰ আপোনালোকক মই ভিডিঅ' এনেকৈ দিওঁ। ইয়াৰ আগতে মই যেতিয়া ইউটিউব ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই কিছুমান এনে দুই এটা দেখুৱাইছিলোঁ চাকিৰ ডিজাইন কৰা এইবোৰ ভিডিঅ'। তো এইবাৰো কিছুমান আপোনালোকে নতুন নতুন ভিডিঅ' পাই যাব, নতুন নতুন ডিজাইন ডেক'ৰেশ্যনৰ। তো আহক আপোনালোকে চাই থাকিব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুনকৈ চাই আছে, আৰু যিসকলে আগৰে পৰা চাই আছে লাইক আৰু শ্বেয়াৰ কৰি দিব। যি বস্তু ব্যৱহাৰ কৰিছোঁ, কোনো এটা বস্তু মই নতুনকৈ কিনি অনা নাই। আগৰে পৰা মোৰ তাত বহুত বস্তু আছিলে। আগতে মই এনেকুৱাকৈ বহুত বস্তু বনোৱা নাছিলে, কিন্তু হয়তো কিছুমান মানে ক্ৰাফ্টৰ আৰ্টৰ কামত মই ব্যৱহাৰ কৰিবৰ কাৰণে বস্তুবোৰ আনি থৈ দিছিলোঁ। সেইবোৰ বস্তু এতিয়াও মোৰ লগত আছে, তো এতিয়াও মই কামত ইউজ কৰি আছোঁ। এইবোৰ লেছ বহুত বছৰ হ'ল মোৰ তাত আনি থৈ দিয়া, কিন্তু ঠিক কামত মই লগাব পৰা নাছিলোঁ। কিন্তু এতিয়া আৰু মই এইবোৰ ধুনীয়াকৈ কামত লগাব পাৰোঁ। বেলেগ বেলেগ ক্ৰাফ্টৰ কাম মই এইটোৰ দ্বাৰাই কৰিব পাৰোঁ। তো এইটো মই মাতকাটো গল্ডেন আৰু চিলভাৰ কালাৰত বনাইছোঁ। প্ৰথম যিটো মাতকা ডিজাইন বনাইছিলে সেইটো একদম চিম্পুলত আছিলে, তো অকণমান মই হেভি ডিজাইন দিব ওলাইছোঁ। এইটোত অকণমানে খুব বেছি তেনেকুৱাও নিদিওঁ হেভি কৰি, অকল এইখিনিতে মই অলপ হেভি ডিজাইন দি দিছোঁ মাজৰখিনি, বাকীখিনি প্ৰায় চিম্পুলে হয়। ইয়াতো মই মিৰৰ ব্যৱহাৰ কৰিম, ইয়াত অলপমান ডাঙৰ মিৰৰ ব্যৱহাৰ কৰিম আৰু সৰু মিৰৰ এনেকৈ মিক্স কৰি ব্যৱহাৰ কৰিম। যিহেতু মই কৈছোঁ এইটো মাতকা অকণমান মই ডিজাইন দিবলৈ গৈ আছোঁ, তো অকণমান বেছি মিৰৰ আৰু বিটছ ব্যৱহাৰ কৰা যাব। এই মাতকা দুটা মই কৃষ্ণ জন্মাষ্টমীৰ টাইমত ব্যৱহাৰ কৰিম বুলি আনিছিলোঁ, কিন্তু মই যেনেকুৱা ধৰণৰ মাতকা বিচাৰিছিলোঁ সেইটো মাতকা মই পোৱা নাছিলোঁ। সেইটো কাৰণে মই আৰু এইটো ব্যৱহাৰ নকৰি তেনেকৈ থৈ দিলোঁ। তো আজি ভাবিলোঁ যে এইটো এনেই পৰি থকাতকৈ মই কামত ব্যৱহাৰ কৰি দিওঁ, দেৱালীৰ টাইমত মোৰ ভাল কামত আহি যাব। সেইটো কাৰণে মই অকণমান ডেক'ৰেশ্যন কৰি লৈছোঁ। সৰু সৰু মিৰৰকেইটা লগোৱাৰ পিছত অকণমান খালী লাগি আছিলে তলৰ সেইখিনিত, সেইকাৰণে মই ফেব্ৰিকলৰ সহায়ত সৰু সৰু বিটছকেইটা লগাই দিম। হাফ বিটছ যিবোৰ আছিলে, তো সেই হাফ বিটছকেইটা মই এনেকৈ মাজে মাজে লগাই দিছোঁ।
এইটো মাতকাৰ ডিজাইনো প্ৰায় মোৰ কমপ্লিট হৈ গ'ল। এয়া মোৰ বনোৱা হোৱাৰ পিছত কমপ্লিট ভিডিঅ'। এইকেইটা হৈছে ডিজাইনকেইটা। আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব। তলত যে এইটো ৰাংগলীৰ ডিজাইন দেখিছে, সেইটোও মই নতুন ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আনিম। আপোনালোকে দেখিব মই কেনেকৈ এইটো ডিজাইনটো বনাইছোঁ আৰু কি ব্যৱহাৰ কৰি বনাইছোঁ। আজিলৈ আহিছোঁ ইমানতে, বাই বাই।